কাইলৈ কি হব? বতৰ হব নেকি প্ৰাৰ্থীৰ ভাগ্য বিধাতা? যদি বতৰ বেয়া হয় তেন্তে ভোট দিবলৈ ওলাই আহিবনে সৰ্বসাধাৰণ ভোটাৰ? ভোটদানৰ হাৰ হ্ৰাস পালে কাৰ ভাগ্য ফুলিব, কাৰ হব লোকচান? বেয়া বতৰে বিঘ্নিত কৰিব পাৰে ৰাজ্যৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। মঙলবাৰেও পুৱতি নিশাৰ পৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। ইতিমধ্যে ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান বিভাগে। ধুবুৰী, কোকৰাঝাৰ, নলবাৰীৰ লগতে গোৱালপাৰা, দক্ষিণ শালমৰা, ডিমা হাছাও, কাৰ্বি আংলং, কৰিমগঞ্জতো বিজুলী ঢেৰেকনিৰে ধুমুহা বৰষুণৰ আগজাননী দিলে গুৱাহাটীৰ বতৰ বিজ্ঞান কেন্দ্ৰই। পাৰ্টিকুলাৰলি ৱেষ্ট আছাম আৰু ছাউথ আছামত আৰু কোনো কোনো ঠাইত আইচলেটেডলি হেভি বৰষুণৰ সম্ভাৱনা আছে। বিজুলী গাজনিও আহিব আইচলেটেড প্লেচেছ আৰু কামৰূপ মেট্ৰ'ত আজিতকৈ কম আমি আশা কৰিছোঁ। পাতলীয়া মজলীয়া ধৰণৰ বৰষুণ হ'ব, আইচলেটেড জেগাত বিজুলী ঢেৰেকনিও হ'ব। উল্লেখযোগ্য, ৰাজ্যত ইতিমধ্যে দেওবাৰৰ নিশাৰে পৰা ভিন্ন প্ৰান্তত দেখা গৈছে প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ। বৰদৈচিলাই তাণ্ডৱ চলাই কৰিমগঞ্জৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰে। প্ৰচণ্ড ধুমুহাই উৰুৱাই নিয়ে ভাংকা ৰেল ষ্টেচনৰ দ্বীপপাত, ঠায়ে ঠায়ে উভালি পৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ। বৰষুণৰ বাবে তৃতীয় পৰ্যায়ত ভোটগ্ৰহণৰ হাৰ হ্ৰাস পাব পাৰে বুলি আশংকা ব্যক্ত কৰিছে ৰাজনৈতিক নেতাসকলে। ভোটাৰ ওলাই আহিলেই ভোটদানৰ ফল আশানুৰূপ হ'ব বুলি প্ৰত্যাশা কৰিছে নিৰ্বাচনী প্ৰাৰ্থীসকলেও। সকলো ভোটাৰক ওলাই আহিবলৈ আহ্বান জনালে গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে। বতৰ ভাল হ'বলৈ কামাখ্যা মন্দিৰত সেৱা আগবঢ়াম বুলিও মন্তব্য কৰিলে মীৰা বৰঠাকুৰে। কাইলৈ ভোটগ্ৰহণ হ'ব, আজি বতৰ কিছু বেয়া কিন্তু কাইলৈ গুৱাহাটীত সকলোৱে কৈছে বতৰ ভাল হ'ব, আপুনি কি ক'ব? মই মানে মা কামাখ্যা আৰু বগলাদেৱীক বিৰাট বিশ্বাস কৰোঁ। মই এতিয়া মা কামাখ্যাৰ ওচৰত যাম যে অহাকালি বতৰটো ভাল কৰক। বহুত বৰষুণ হ'লেতো মানুহ ওলাই যাব নোৱাৰিব, পানী হৈ যাব, মানুহ যাব নোৱাৰিব। ইফালে যিকোনো কাৰণতে সুস্থ গণতন্ত্ৰ নিৰ্মাণৰ স্বাৰ্থত ভোটাৰক ভোট দিবলৈ আহ্বান জনাইছে আন বিভিন্ন লোকে। নিৰ্বাচনৰ দিনটো হলিডে হিচাপে পালন নকৰি সকলোকে ভোট দিবলৈ আহ্বান জনালে ৰাজ্যিক নিৰ্বাচনী আইকন পেৰাচাইক্লিষ্ট ৰাকেশ বণিকে। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। কাইলৈ কি হ'ব? বতৰ হ'ব নেকি প্ৰাৰ্থীৰ ভাগ্য বিধাতা? যদি বতৰ বেয়া হয় তেন্তে ভোট দিবলৈ ওলাই আহিবনে সৰ্বসাধাৰণ ভোটাৰ? ভোটদানৰ হাৰ হ্ৰাস পালে কাৰ ভাগ্য ফুলিব, কাৰ হ'ব লোকচান? বেয়া বতৰে বিঘ্নিত কৰিব পাৰে ৰাজ্যৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। মঙলবাৰেও পুৱতি নিশাৰ পৰা গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলত ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা। ইতিমধ্যে ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান বিভাগে। ধুবুৰী, কোকৰাঝাৰ, নলবাৰীৰ লগতে গোৱালপাৰা, দক্ষিণ শালমৰা, ডিমা হাছাও, কাৰ্বি আংলং, কৰিমগঞ্জতো বিজুলী ঢেৰেকনিৰে ধুমুহা বৰষুণৰ আগজাননী দিলে গুৱাহাটীৰ বতৰ বিজ্ঞান কেন্দ্ৰই। পাৰ্টিকুলাৰলি ৱেষ্ট আছাম আৰু ছাউথ আছামত আৰু কোনো কোনো ঠাইত আইচলেটেডলি হেভি বৰষুণৰ সম্ভাৱনা আছে। বিজুলী গাজনিও আহিব আইচলেটেড প্লেচেছ আৰু কামৰূপ মেট্ৰ'ত আজিতকৈ কম আমি আশা কৰিছোঁ। পাতলীয়া মজলীয়া ধৰণৰ বৰষুণ হ'ব, আইচলেটেড জেগাত বিজুলী ঢেৰেকনিও হ'ব। উল্লেখযোগ্য, ৰাজ্যত ইতিমধ্যে দেওবাৰৰ নিশাৰে পৰা ভিন্ন প্ৰান্তত দেখা গৈছে প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ। বৰদৈচিলাই তাণ্ডৱ চলাই কৰিমগঞ্জৰ বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন কৰে। প্ৰচণ্ড ধুমুহাই উৰুৱাই নিয়ে ভাংকা ৰেল ষ্টেচনৰ দ্বীপপাত, ঠায়ে ঠায়ে উভালি পৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ। বৰষুণৰ বাবে তৃতীয় পৰ্যায়ত ভোটগ্ৰহণৰ হাৰ হ্ৰাস পাব পাৰে বুলি আশংকা ব্যক্ত কৰিছে ৰাজনৈতিক নেতাসকলে। ভোটাৰ ওলাই আহিলেই ভোটদানৰ ফল আশানুৰূপ হ'ব বুলি প্ৰত্যাশা কৰিছে নিৰ্বাচনী প্ৰাৰ্থীসকলেও। সকলো ভোটাৰক ওলাই আহিবলৈ আহ্বান জনালে গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰে। বতৰ ভাল হ'বলৈ কামাখ্যা মন্দিৰত সেৱা আগবঢ়াম বুলিও মন্তব্য কৰিলে মীৰা বৰঠাকুৰে। কাইলৈ ভোটগ্ৰহণ হ'ব, আজি বতৰ কিছু বেয়া কিন্তু কাইলৈ গুৱাহাটীত সকলোৱে কৈছে বতৰ ভাল হ'ব, আপুনি কি ক'ব? মই মানে মা কামাখ্যা আৰু বগলাদেৱীক বিৰাট বিশ্বাস কৰোঁ। মই এতিয়া মা কামাখ্যাৰ ওচৰত যাম যে অহাকালি বতৰটো ভাল কৰক। বহুত বৰষুণ হ'লেতো মানুহ ওলাই যাব নোৱাৰিব, পানী হৈ যাব, মানুহ যাব নোৱাৰিব। ইফালে যিকোনো কাৰণতে সুস্থ গণতন্ত্ৰ নিৰ্মাণৰ স্বাৰ্থত ভোটাৰক ভোট দিবলৈ আহ্বান জনাইছে আন বিভিন্ন লোকে।
নির্বাচনের দিনটি হলিডে হিসাবে পালন নকৰি সকলকে ভোট দিবল আহ্বান জানালে রাজ্যিক নির্বাচনী আইকন প্যারাসাইক্লিষ্ট রাকেশ বণিকে। নিউজ ডেস্ক, নিউজ 18 অসম নর্থ ইষ্ট।